ব্রহ্মপুত্রত জীবন মৃত্যুর খেল। যাত্রীবাহী জাহাজে বহতিয়ালি নাও, ধুবুরীর যুগমায়া ঘাটত সংঘটিত হল এই দুর্ঘটনা। ফকিরগঞ্জৰ পৰা অহা তীব্ৰবেগী জাহাজখনে এফালৰ পৰা বহতিয়াই নিলে কেইবাখনো মালবাহী নাও। যুগমায়া ঘাটলৈ জাহাজখনৰ খুন্দাত কম বেছি পৰিমাণে আহত হয় সাতজন লোক। এই দুৰ্ঘটনাত পাঁচখনৰো অধিক মালবাহী নাও ক্ষতিগ্ৰস্ত হোৱাৰ বিপৰীতে ব্ৰহ্মপুত্ৰত ডুব যায় এখন নাও। আহতসকলক ধুবুৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি কৰা হৈছে। জাহাজ দি আসলে আগে দিছে, ডুবি গেছে, পাঁচটা হয়েছে, পাঁচটা নৌকা ক্ষতিগ্রস্ত হয়েছে, পাঁচটা কি যাত্রীবাহী ইয়া আছে? যাত্রীবাহী না, মালবাহী, মালবাহী আছে। কত দল এই জাহাজ? তো কত জাহাজ তো ইয়ার পরাই আছে। ইফালে মাজুলীর ব্রহ্মপুত্রত দীর্ঘ সময় আবদ্ধ হয়ে পড়িল অফলা মুখৰ পৰা নিমাতিলৈ যোৱা এখন ৰোপৱে জাহাজ। জাহাজখনত আছিল কেইবাজনো ৰোগী। 108 এম্বুলেঞ্চে ৰোগীসকলক উদ্ধাৰ কৰি নিমাতি ঘাটলৈ অনা হয়। ইয়াৰ বিপৰীতে গুটিয়া ফেৰীৰে উদ্ধাৰ কৰা হয় অন্যান্য যাত্ৰীসকলক। বালিচৰত লাগি ধৰাৰ বাবে আবদ্ধ হৈ পৰিছিল জাহাজখন। এই জাহাজখনত শতাধিক যাত্ৰীৰ লগতে আছিল কেইবাখনো চাৰিচকীয়া আৰু দুচকীয়া বাহন। ধুবুৰীৰ পৰা জ্যোতিম চক্ৰৱৰ্তী আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, News18 অসম নৰ্থইষ্ট। ভৰা ব্ৰহ্মপুত্ৰত জীৱন মৃত্যুৰ খেল। যাত্রীবাহী জাহাজে বহতিয়ালি নাও। ধুবুরীর যুগমায়া ঘাটত সংঘটিত হল এই দুর্ঘটনা। ফকিরগঞ্জৰ পৰা অহা তীব্ৰবেগী জাহাজখনে এফালৰ পৰা বহতিয়াই নিলে কেইবাখনো মালবাহী নাও। যুগমায়া ঘাটলৈ জাহাজখনৰ খুন্দাত কম বেছি পৰিমাণে আহত হয় সাতজন লোক। দুর্ঘটনাত পাঁচখনেরও অধিক মালবাহী নাও ক্ষতিগ্রস্ত হওয়ার বিপরীতে ব্রহ্মপুত্রত ডুব যায় এখন নাও। আহতসকলক ধুবুরী চিকিৎসা মহাবিদ্যালয় হাসপাতালত ভর্তি করা হয়েছে। জাহাজ দিয়ে আসলে আগে দিছে, ডুবি গেছে, পাঁচটা হয়েছে, পাঁচটা নৌকা ক্ষতিগ্রস্ত হয়েছে, পাঁচটা কি যাত্রীবাহী ইয়া আছে? যাত্রীবাহী না, মালবাহী, মালবাহী আছে। কত দল এই জাহাজ? তো কত জাহাজ তো ইয়ার পরাই আছে। ইফালে মাজুলীত ব্ৰহ্মপুত্ৰত দীৰ্ঘ সময় আবদ্ধ হৈ পৰিল অফলা মুখৰ পৰা নিমাতিলৈ যোৱা এখন ৰোপৱে জাহাজ। জাহাজখনত আছিল কেইবাজনো ৰোগী। 108 এম্বুলেঞ্চে ৰোগীসকলক উদ্ধাৰ কৰি নিমাতি ঘাটলৈ অনা হয়। ইয়াৰ বিপৰীতে গুটিয়া ফেৰীৰে উদ্ধাৰ কৰা হয় অন্যান্য যাত্ৰীসকলক। বালিচৰত লাগি ধৰাৰ বাবে আবদ্ধ হৈ পৰিছিল জাহাজখন। এই জাহাজখনত শতাধিক যাত্ৰীৰ লগতে আছিল কেইবাখনো চাৰিচকীয়া আৰু দুচকীয়া বাহন। ধুবুৰীৰ পৰা জ্যোতিম চক্ৰৱৰ্তী আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, News18 অসম নৰ্থইষ্ট।